ৰেকি আফ্ৰিদি মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, অসম চৰকাৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ ভেকেঞ্চি আহি গ'ল। সকলোৱে নিশ্চয় গম পায় যিহেতু ইয়াৰ ওপৰত মই ভিডিঅ' আপলোড কৰিছোঁ যে অফিচিয়েলি এডভাৰ্টাইজমেণ্ট আহি গ'ল যে 10 নৱেম্বৰ 2023ৰ পৰা অসম চৰকাৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ বাবে এপ্লাই ষ্টাৰ্ট হ'ব। যেতিয়া এপ্লাইটো ষ্টাৰ্ট হ'ব তেতিয়া মই এটা ভিডিঅ' আপলোড কৰিম যে কেনেকৈ নিজৰ মোবাইলত আপুনি গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ বাবে এপ্লাই কৰিব পাৰিব। সেনেকুৱা এটা মই ভিডিঅ' আপলোড কৰিম, যেনেকৈ মই পুলিচৰ বাবে এটা ভিডিঅ' আপলোড কৰিছোঁ যে পুলিচৰ বাবে কেনেকৈ নিজৰ মোবাইলত এপ্লাই কৰিব পাৰিব বুলি এটা ভিডিঅ' আপলোড কৰিছোঁ, যিটো ভিডিঅ' অসমৰ বহুত ল'ৰা ছোৱালীয়ে চাইছে, লাখৰ ওপৰত ল'ৰা ছোৱালীয়ে চাইছে। আৰু সেই ভিডিঅ'টো চাই অসমৰ মেক্সিমাম ল'ৰা ছোৱালীয়ে এইবাৰ নিজৰ মোবাইলত এপ্লাই কৰিছে। ঠিক তেনেকৈ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ যেতিয়া এপ্লাই ষ্টাৰ্ট হ'ব তেতিয়া মই এটা ভিডিঅ' আপলোড কৰিম যে কেনেকৈ নিজৰ মোবাইলত এপ্লাই কৰিব। যদি সেই ভিডিঅ'টো আপোনালোকে চাই নিশ্চয় আপুনি নিজৰ মোবাইলতে এপ্লাই কৰিব পাৰিব। এতিয়া মেইন কথাটো হ'ল যে আপোনালোকে এপ্লাই কৰাৰ ক্ষেত্ৰত কিছুমান ইম্পৰ্টেণ্ট ডকুমেণ্টৰ প্ৰয়োজন হ'ব। যোৱাবাৰ মই এপ্লাই কৰিব নোৱাৰিলোঁ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰত, কিয় জানেনে? মোৰ এখন ডকুমেণ্টছ নথকাৰ কাৰণে মই গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰত যোৱাবাৰ এপ্লাই কৰিব নোৱাৰিলোঁ। কি ডকুমেণ্টছ নথকাৰ কাৰণে মই এপ্লাই কৰিব নোৱাৰিলোঁ বা কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব সকলোখিনি কথা ডিটেইলি ক'ম যদি ভিডিঅ'টো ভালদৰে চাই সকলো গম পাই যাব। তাৰ আগতে যদি আমাৰ চেনেলত প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, ঠিক আছে? তো গাইজ, মই আপোনালোকক ডকুমেণ্টছখিনি কথা কোৱাৰ আগত কিছুমান ইম্পৰ্টেণ্ট কথা মই আপোনালোকক কৈ লৈছোঁ, শুনক। যদি আপুনি নিজৰ মোবাইলত এপ্লাই কৰে, আপোনাৰ যদি মোবাইলৰ কেমেৰাটো ভাল নহয়, আপোনালোকে এটা কাম কৰিব, এতিয়াই আপোনালোকৰ লগৰে হওক বা যাৰে নহওক ভাল মোবাইলত আপোনালোকে ফটো বা ছিগনেচাৰ যিখিনি মই ডকুমেণ্টছৰ প্ৰয়োজন হয়, ধৰক যিহেতু আমি ফটো এখন আপলোড কৰিব লাগে, ছিগনেচাৰ এটা আপলোড কৰিব লাগে আৰু লাগতিয়াল যিখিনি ডকুমেণ্টছ আমি আপলোড কৰিব লাগে, যদি আপোনাৰ কেমেৰাটো ভাল নহয় আপুনি তেনেকেই যদি ফটো তুলি পেলাই দি দিয়ে, ধৰক ব্লাৰ হৈ গৈছে আপোনাৰ ফটোখন, তেতিয়া হয়তো আপোনালোকক ৰিজেক্ট কৰি দিব পাৰে। সেইকাৰণে আপোনালোকে যিখন ফটো আপলোড কৰিব বা যিটো ছিগনেচাৰ আপলোড কৰিব বা যিখিনি ডকুমেণ্টছ আপলোড কৰিব ভালকৈ তুলি পেলাই দিব। যদি আপোনাৰ মোবাইলৰ কেমেৰাটো বেয়া কোনো কথা নাই, আপোনালোকে লগৰ এজনৰ এতিয়াই আপোনাৰ বন্ধু বান্ধৱী যিকোনো এজনৰ আপুনি মোবাইল দি আপোনাৰ এখন ধুনীয়াকৈ এখন পাছপৰ্ট চাইজ ফটো তুলিব। সেই পাছপৰ্ট চাইজ ফটোখনৰ বেকগ্ৰাউণ্ডটো হোৱাইট ৰাখিব চেষ্টা কৰিব, যিহেতু বেকগ্ৰাউণ্ডটো সদায় হোৱাইট ৰাখিবলৈ চেষ্টা কৰিব। যদি নহয় তেন্তেহ'লে ব্লু ৰখাটো বেলেগ কথা, কিন্তু বেলেগ একো নাৰাখিব, হোৱাইট বা ব্লু ৰাখিব, চেষ্টা কৰিব যে হোৱাইট ৰাখিবলৈ, কাৰণ হোৱাইটটো বেছি প্ৰিফাৰ কৰে সকলোৱে। চ' বেকগ্ৰাউণ্ডটো সদায় হোৱাইট ৰাখিব চেষ্টা কৰিব আৰু ধুনীয়াকৈ একদম পাছপৰ্ট চাইজ ফটো তুলিব। আৰু এইটো ভুল কেতিয়াও নকৰিব যে ছেলফি মাৰি পেলাই মই ফটো এখন তুলিছোঁ, সেইটো ভুল কেতিয়াও নকৰিব, ঠিক আছে? সেনেকুৱা কৰা মই বহুত দেখিছোঁ, সেইকাৰণে মই আপোনালোকক কৈছোঁ যে পাছপৰ্ট চাইজ ফটোখন লাগে বেলেগ মানুহ এজনক ক'ব তুলিবলৈ, কিন্তু আপুনি নিজে ছেলফি মাৰি ফটো কেতিয়াও নতুলিব, ঠিক আছে? ভালকৈ হোৱাইট বেকগ্ৰাউণ্ড লৈ ধুনীয়াকৈ আপুনি পাছপৰ্ট চাইজ ফটোখন তুলিব। আৰু এটা ছিগনেচাৰ প্ৰয়োজন হ'ব ন, আৰু ছিগনেচাৰটো কেনেকুৱা লাগিব, আপুনি বগা কাগজ এখনত ধুনীয়াকৈ চহী এটা কৰিব, গোটেই কাগজখন ফটো তুলি নিদিব, অকল যিটো ছিগনেচাৰ আছে সেইটো ধুনীয়াকৈ ক্ৰপ কৰিব, মানে যেনেকৈ আমি ফটোবিলাক ছাইডবিলাক কাটো ন, ঠিক তেনেকৈ ফটোখন এনেকৈ ধুনীয়াকৈ কাটিব, কাটি পেলাই বৰ্তমান ৰাখি থ'ব, কাৰণ এতিয়া আমি কিমান এম বি লাগে সেইটো আমি ভালকৈ এতিয়া গম পোৱা নাই, যিহেতু এপ্লাই ষ্টাৰ্ট হ'লে আমি গম পাম। চ' তেতিয়া মই আপোনালোকক কৈ দিম তেতিয়া ধুনীয়াকৈ এম বিটো মিলাই দিব, কিন্তু এতিয়া ধুনীয়াকৈ ফটোখন তুলি পেলাই ধুনীয়াকৈ ৰাখি থ'ব আপোনাৰ মোবাইলতে হওক বা লগৰ মোবাইলতে হওক। তাৰপিছতে যিখিনি আমাৰ ডকুমেণ্টছৰ প্ৰয়োজন হ'ব সেই ডকুমেণ্টছখিনি ধুনীয়াকৈ তুলিব, মানে এনেকুৱাকৈ তুলিব যাতে এনেকুৱা লাগে যে আপোনালোকে কম্পিউটাৰত স্কেন কৰিছে, সেনেকুৱা লাগে, এনেকুৱা ধুনীয়াকৈ আপোনালোকে একদম ষ্ট্ৰেট মোবাইলটো ওপৰত ৰাখি ধুনীয়াকৈ তেতিয়া সেনেকৈ ফটো তুলিব, তেতিয়া আপোনালোকৰ কোনো প্ৰব্লেম নহয়, ঠিক আছে? মোবাইলত এপ্লাই কৰা আৰু কম্পিউটাৰত এপ্লাই কৰা একো গম নাপায়, আপোনালোকে ভালকৈ এপ্লাই কৰিলে, ঠিক আছে? চ' এতিয়া আমি ডকুমেণ্টছখিনিৰ কথা কৈছোঁ, আপোনালোকে ভিডিঅ'টো আপোনালোকে চাই যাওক। তাৰ আগতে যদি ভিডিঅ'টো লাইক কৰা নাই এতিয়া এটা লাইক কৰি দিয়ক, ঠিক আছে? এতিয়া মেইন ইম্পৰ্টেণ্ট কথা হৈছে আপোনালোকৰ ডকুমেণ্টছ। ডকুমেণ্টছৰ আমাৰ শিক্ষাগত অৰ্হতাখিনিৰ কথা কৈ দিছোঁ, মানে কি কি শিক্ষাগত অৰ্হতা প্ৰয়োজন হ'ব। ধৰক ইয়াতে যিহেতু বহুতো বেলেগ বেলেগ ধৰণৰ পোষ্ট আছে, এইট পাছ কৰা ইয়াতে যিহেতু এইট পাছ কৰাৰ পৰা ধৰি বি এ পাছলৈকে পোষ্ট আছে, আপুনি যিটো পোষ্টত এপ্লাই কৰে সেই পোষ্টটোৰ ৰিলেটিভ কোৱালিফিকেশ্যন আপোনালোকৰ প্ৰয়োজন হ'ব। ধৰক আপুনি যদি গ্ৰেড ফ'ৰ লেভেলৰ পোষ্টত এপ্লাই কৰে তেনেহ'লে আপোনালোকৰ এইট পাছৰ মাৰ্কশ্বিট চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব, ঠিক আছে? কিন্তু এইট পাছ কৰা পোষ্টত মেক্সিমাম ধৰক মেট্ৰিক পাছ কৰাও এপ্লাই কৰিব পাৰে বা মেক্সিমাম হাই ছেকেণ্ডেৰীলৈকে, তাত থাকি ওপৰ ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব নোৱাৰে। কিছুমানে মোক কমেণ্ট কৰি সুধি আছে, দাদা মোৰ গ্ৰেজুৱেশ্যন আছে, মই এইট পাছ কৰা পোষ্টত এপ্লাই কৰিব পাৰিম নেকি সুধি আছে। মই যদি জেনুৱেনলি কথাটো ক'ব বিচাৰোঁ তেনেহ'লে আপোনালোকে নোৱাৰিব, কিন্তু যোৱাবাৰ বহুতে চাকৰি পাইছে, সঁচা কথাটো ক'বলৈ গ'লে যোৱাবাৰ চাকৰি পাইছে, মানে বি এ পাছ থাকিও তেওঁলোকে ফৰ্থ গ্ৰেডত এপ্লাই কৰি তেওঁলোকে চাকৰি পাইছে যোৱাবাৰ, ঠিক আছে? চ' সেইকাৰণে মই আপোনালোকক এইটো নকওঁ যে আপোনালোকে এইবাৰো পাব, হয়তো নাপাবও পাৰে, কিন্তু মেক্সিমাম আপোনালোকে হাই ছেকেণ্ডেৰীলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। কিন্তু যদি আপুনি এইট পাছ কৰা পোষ্টত এপ্লাই কৰে এইট পাছৰ মাৰ্কশ্বিট চাৰ্টিফিকেটখন আপোনালোকৰ প্ৰয়োজন হ'ব। কিন্তু চাৰ্টিফিকেটখন এনেকৈ দিলেও নহ'ব, তাতে কাউণ্টাৰ চাইন থাকে, যিটো অফিচৰ চাইন থাকে ন, সেই চাইনটো আপোনালোকৰ থাকিব লাগিব, ঠিক আছে? নিশ্চয় আপোনালোকে ভালকৈ জানিব। তো মানে আপুনি যিটো পোষ্টত এপ্লাই কৰে, ধৰক আপুনি মেট্ৰিক পাছ কৰা লেভেলৰ পোষ্টত এপ্লাই কৰিলে মেট্ৰিক পাছ কৰা এডমিট মাৰ্কশ্বিট চাৰ্টিফিকেট লাগিব, ধৰক হাই ছেকেণ্ডেৰী পাছ কৰা পোষ্টত এপ্লাই কৰিলে হাই ছেকেণ্ডেৰী মাৰ্কশ্বিট চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব, বি এ পাছ কৰা লেভেলৰ হ'লে বি এ পাছৰ মাৰ্কশ্বিট চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব, মানে আপুনি যিটো কোৱালিফিকেশ্যনৰ লেভেলত চাকৰিত এপ্লাই কৰে সেই কোৱালিফিকেশ্যনৰ ৰিলেটিভ যিটো কোৱালিফিকেশ্যন লাগে সেইটো আপোনালোকৰ প্ৰয়োজন হ'ব, ঠিক আছে? তাৰপিছতে এটা মোষ্ট ইম্পৰ্টেণ্ট ডকুমেণ্ট যিখন হৈছে এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট, যিখনৰ কাৰণে মই যোৱাবাৰ এপ্লাই কৰিব নোৱাৰিলোঁ, সেইখন আপোনালোকে অনলাইন মাধ্যমত উলিয়াই ল'ব লাগিব। যদিহে আপোনালোকে অফলাইনত উলিয়াই
থোৱা আছে, আপোনালোকৰ ধৰক ডেট আছে, যিহেতু এখন চাৰ্টিফিকেটৰ 3 বছৰমান থাকে, তথাপিতো আপোনালোকে যদি অফলাইনত উলিওৱা আছে সেইখন আপোনালোকে অনলাইনত বৰ্তমান উলিয়াই ল'বই লাগিব। আৰু এইখন উলিয়াওঁতে বহুত বেছি টাইম নালাগে মই আপোনালোকক কৈ আছোঁ, কিন্তু এইখন আপোনালোকে উলিয়াই ল'বই লাগিব। আৰু এটা কথা মনত ৰাখিব যে এইখন উলিয়াৰ ক্ষেত্ৰত আপোনালোকৰ যিখন আধাৰ কাৰ্ড আছে, আধাৰ কাৰ্ডৰ লগত লিংক থকা যিটো মোবাইল নম্বৰ আছে সেইটো লাগিবই লাগিব। যদি আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নম্বৰটো নাথাকে, হয়তো আপোনালোকে এই এমপ্লয়মেণ্ট এক্সচেঞ্জ যিখন চাৰ্টিফিকেটখন সেইখন আপোনালোকে বনাব নোৱাৰিব। মোৰ প্ৰব্লেমটো চোৱাৰ কি হ'ল জানেনে, মোৰ যিহেতু আধাৰ কাৰ্ডৰ লগত লিংক থকা যিটো মোবাইল নম্বৰ আছে সেই মোবাইল নম্বৰটো হেৰাই গ'ল। তাৰ ফলত কি হ'ল, পিছত যেতিয়া মই এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটটো এপ্লাই কৰিব চেষ্টা কৰিছোঁ তেতিয়া মই এপ্লাই কৰিব পৰা নাই। তাৰপিছত যেতিয়া মোৰ মানে চিমটো উলিয়াই দিলোঁ, কিবা এটা কৰি পেলাই মই চিমটো আনিলোঁ, তাৰপিছত কি হ'ল, এমপ্লয়মেণ্ট এক্সচেঞ্জৰ যিটো অফিচিয়েল ৱেবছাইটটো সেইটোৱে ছাৰ্ভাৰটো ডাউন হৈ গ'ল। তাৰ ফলত মই কি হ'ল, গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰত যোৱাবাৰ মই এপ্লাই কৰিব নোৱাৰিলোঁ, ঠিক আছে। সেইকাৰণে মই যোৱাবাৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰত এপ্লাই কৰিব নোৱাৰিলোঁ। সেইকাৰণে আপোনালোকে এতিয়াই এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত যদিহে আপোনালোকে অনলাইনত নামটো এতিয়া ভৰোৱা নাই, আপোনালোকে এতিয়া অনলাইনত নামটো ভৰাই লওক, বহুত বেছি টাইম নালাগে, আপোনালোকে নিজৰ মোবাইলতো পাৰিব। যদি আপোনালোকে বিচাৰে যে কেনেকৈ কৰিব লাগে মোক ভিডিঅ' এটা বনাই দিব বুলি, নিশ্চয় তাৰ ওপৰত ভিডিঅ' এটা আনিম। কিন্তু বৰ্তমান আপোনালোকে যদিহে পাৰে নিশ্চয় এপ্লাই কৰি লওক অনলাইন মাধ্যমত। আপোনালোকে অনলাইন দোকানত গৈ কৰিব পাৰে, বহু বেছি পইচা নালাগে, 10-20 টকামান লাগে অনলাইনৰ ফিজটো বেলেগকৈ ধৰি, আৰু এইটো উলিয়াওঁতে বেছি সময় নালাগে, আপোনালোকে লগত ওলাই যাব। মানে ধৰক 5-10 মিনিটৰ ভিতৰত আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জৰ যিখন চাৰ্টিফিকেটখন সেইখন আপোনালোকৰ ওলাই যাব, ঠিক আছে। তাৰপিছতে ইম্পৰ্টেণ্ট ডকুমেণ্টছ হৈছে এটা আইডি প্ৰুফ, মানে আপোনালোকৰ ফটো থাকিব লাগিব, য'ত আপোনাৰ নাম, মা নাম, দেউতাৰ নাম, য'ত আপোনালোকৰ এড্ৰেছবোৰ এনেকুৱা থাকিব লাগিব, যিটো আপোনাৰ আইডি প্ৰুফ য'ত আমাৰ ফটো থাকে, তাৰ বাবে আমি ইউজ কৰিব পাৰোঁ আমাৰ যিখন আধাৰ কাৰ্ড আছে সেইখন ইউজ কৰিব পাৰোঁ, তাৰপিছত আমি ভোটাৰ আইডি ইউজ কৰিব পাৰোঁ, পেন কাৰ্ড ইউজ কৰিব পাৰোঁ, ড্ৰাইভিং লাইচেঞ্চ ইউজ কৰিব পাৰোঁ, মানে এইখিনি যিহেতু আমাৰ ফটোখন থাকে ন, চ' এইকেইটা ডকুমেণ্টছ দি পেলাই আমাৰ আইডি প্ৰুফটো আমি কৰিব পাৰোঁ, ঠিক আছে। তাৰপিছতে আমি দিব লাগিব এজ প্ৰুফ, আমাৰ বয়সটো প্ৰুফ কৰিব লাগিব ন, বয়সটো প্ৰুফ কৰিবৰ কাৰণে আমি বাৰ্থ চাৰ্টিফিকেট দিব পাৰোঁ। মানে অনলাইন অফলাইনৰ কথা নাই, যদি আপোনাৰ বাৰ্থ চাৰ্টিফিকেট আছে আপোনালোকে ইয়াত ছাবমিট কৰিব পাৰে। মানে বাৰ্থ চাৰ্টিফিকেট যিহেতু আজি কিছুদিনৰ আগতে চিএম ছাৰে কৈছিলে যে অনলাইনত লাগিব, তাৰপিছতে যিহেতু আমি পুলিচত প্ৰয়োজন হোৱা নাছিলে, ইয়াতো হয়তো প্ৰয়োজন নহ'ব, মানে আপোনালোকৰ অফলাইনে হওক বা অনলাইনে হওক যদি আপোনাৰ বাৰ্থ চাৰ্টিফিকেট আছে আপোনালোকে দিব পাৰিব এজ প্ৰুফৰ কাৰণে। যদি আপোনালোকে নাই, মেট্ৰিকৰ এডমিট কাৰ্ডখন দিলেও হ'ব, বা আপোনালোকৰ যিখন আধাৰ কাৰ্ড আছে তাতো যিহেতু ডেট অফ বাৰ্থ থাকে সেইখন দিলেও আপোনালোকৰ হৈ যাব, ঠিক আছে, চিন্তা কৰিব নালাগে। তাৰপিছত আমি এড্ৰেছ প্ৰুফৰ কাৰণে আপোনালোকৰ যিখন মানে আধাৰ কাৰ্ডে হওক বা ভোটাৰ আইডি হওক সেই দুখন দিলে আমাৰ এড্ৰেছ প্ৰুফটো হৈ যাব, চিন্তা কৰিব নালাগে, ঠিক আছে। তাৰপিছতে আমাৰ যিটো কাষ্ট চাৰ্টিফিকেট আছে, কাষ্ট চাৰ্টিফিকেটৰ কথা কোৱাৰ আগতে এটা কথা ইম্পৰ্টেণ্ট কৰিছোঁ, শুনক। যিসকল 3 টাইপছ ল'ৰা ছোৱালী আছে, মানে যিসকল চাহ জনজাতীয় ল'ৰা ছোৱালী আছে, তেওঁলোকক যিহেতু চৰকাৰে কৈছে যে আপোনালোকক এটা ৰিজাৰ্ভেশ্যন দিয়া হ'ব বুলি কৈছে, চ' যদিহে আপোনালোকৰ যিটো 3 টাইপছ ল'ৰা ছোৱালী বা যিখিনি আমাৰ চাহ জনজাতীয় যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকে নিজৰ যিখন কাষ্ট চাৰ্টিফিকেট আছে সেইখন আপোনালোকে উলিয়াই ৰাখিব, কাৰণ আপোনালোকে এই গ্ৰেড 3 গ্ৰেড 4 পষ্টতো আপোনালোকে ৰিজাৰ্ভেশ্যন পাব, ঠিক আছে। যেনেকৈ পুলিচত ৰিজাৰ্ভেশ্যন পাব, ঠিক তেনেকৈ গ্ৰেড 3 গ্ৰেড 4 পষ্টত আপোনালোকে ৰিজাৰ্ভেশ্যন পাব। যদি আপুনি এজন চাহ জনজাতীয় ল'ৰা ছোৱালী হয় তেনেহ'লে আপোনালোকে নিজৰ যিখন ডকুমেণ্টছন হয় সেই ডকুমেণ্টছন আপোনালোকে উলিয়াই ৰাখিব, ঠিক আছে। আৰু তাৰপিছতে আমাৰ যিখিনি বাকী যিমান ল'ৰা ছোৱালী আছে, য'ত আমাৰ ST, SC, OBC, MOBC যিসকল ল'ৰা ছোৱালী, তেওঁলোকে নিজৰ যিখন কাষ্ট চাৰ্টিফিকেটখন সেইখন আপোনালোকে উলিয়াই ৰাখিব, অনলাইনে হওক বা অফলাইনে হওক, যিহেতু ইয়াতে কোনো ধৰণৰ মেনশ্যন কৰা নাই, চ' সেইকাৰণে আপোনালোকৰ যদি অফলাইনখনো আছে তথাপিতো আপোনালোকৰ হৈ যাব, কিন্তু আপুনি অনলাইনখন উলিয়াই ৰাখিব, কাৰণ বহুত ক্ষেত্ৰত আপোনালোকৰ কাম দিব ন, যদি আপুনি এপ্লাই কৰিলে ভাল কথা। চ' অনলাইনখন যদি আছে সেইখন দি দিব, যদি নাই তেনেহ'লে অফলাইনখন দিওঁ আপুনি গ্ৰেড 3 গ্ৰেড 4 এপ্লাই কৰিব পাৰিব, ঠিক আছে। তাৰপিছত আৰু এটা ইম্পৰ্টেণ্ট কথা, যিহেতু ইয়াতে ড্ৰাইভিং লাইচেঞ্চৰ কথা কৈছোঁ, যিহেতু ইয়াতে কিছু সংখ্যক ড্ৰাইভাৰ পষ্টো আছে, সেই ড্ৰাইভাৰ পষ্টত এপ্লাই কৰিবলৈ আমাৰ কোৱালিফিকেশ্যনকে আদি কৰি আমাৰ এখন ড্ৰাইভিং লাইচেঞ্চৰ প্ৰয়োজন হ'ব, য'ত আপোনালোকৰ LMB হওক, MMB হওক, HMB হওক, আপোনালোকৰ যদি ড্ৰাইভিং লাইচেঞ্চ আছে সেই লাইচেঞ্চখন দিবই লাগিব, ঠিক আছে। তাৰপিছতে ইয়াতে যিহেতু বহুতো বেলেগ বেলেগ ধৰণৰ পষ্ট আছে, ইয়াতে কম্পিউটাৰ ৰিলেটিভো পষ্টো আছে, কম্পিউটাৰ চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব, যদি আপুনি কম্পিউটাৰ পষ্ট চাৰ্টিফিকেট লগা পষ্টত যদি এপ্লাই কৰে তেনেহ'লে কম্পিউটাৰ চাৰ্টিফিকেটখন আপোনালোকৰ প্ৰয়োজন হ'ব। আৰু বহুতো বেলেগ বেলেগ এনেকুৱা ধৰণৰ পষ্ট আছে, ধৰক আপুনি যদি লেবৰেটৰী টেকনিচিয়ানৰ এপ্লাই কৰে তেনেহ'লে তাৰ চাৰ্টিফিকেট লাগিব বা ডিপ্ল'মা লাগিব, ঠিক তেনেকৈ ইয়াতে যিবোৰ পষ্ট থাকিব আপুনি যিটো পষ্টত এপ্লাই কৰিব সেই পষ্টৰ ৰিলেটিভ যিটো এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট, ধৰক আমি এটা কথা নিশ্চয় জানো যে যদি আমি লেবৰেটৰী টেকনিচিয়ানত এপ্লাই কৰোঁ তো লেবৰেটৰী টেকনিচিয়ানৰ চাৰ্টিফিকেটৰ প্ৰয়োজন হয়, সেইটো বস্তু প্ৰয়োজন হয় আমি সকলোৱে জানো, মানে আপুনি যিটো পষ্টত এপ্লাই কৰে তাৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটটো আপোনালোকৰ ইয়াতে প্ৰয়োজন হ'বই, ঠিক আছে। তো মই আশা কৰোঁ যিখিনি ডকুমেণ্টছৰ কথা মই ক'লোঁ এইখিনি ডকুমেণ্টছে আপোনালোকৰ প্ৰয়োজন হ'ব এপ্লাই কৰাৰ ক্ষেত্ৰত। পিছত যেতিয়া আপুনি ভেৰিফিকেশ্যনলৈ যাব, মানে চাকৰি পোৱাৰ পিছত যেতিয়া ভেৰিফিকেশ্যন কৰিব তেতিয়াও এইখিনি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব। ইয়াৰ লগতে এখন এক্সট্ৰা লাগিব, তেতিয়া আপোনালোকৰ PRC এখনৰ প্ৰয়োজন হ'ব। এতিয়া আপোনালোকৰ প্ৰয়োজন নাই, চিন্তা কৰিব নালাগে। চ' যদি গাইজ ভিডিঅ'টো ভাল লাগিলে, যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ' চাবলৈ ধন্যবাদ। জয় হিন্দ।